হেল্ল' ফ্ৰেণ্ডছ, আজি মই ওলকচুৰ থুৰ ভাজি পকৰি ভাজি কেনেকৈ খাব পাৰি সেইটো শিকাম। এইটো ওলকচুৰ থুৰ হয় আৰু এয়া এনেকৈ থাকে। এনেকৈ থাকিলে ভাল আচলতে। এইটো কেনেকৈ খুলিব লাগে, বাকলিটো গুচাই দি এইটো ধুনীয়াকৈ ধুই লওক, ৱাছ কৰি লওক। তাৰপিছত আপোনালোকে কি কৰিব, বেচন, চাউলৰ গুড়ি আৰু অকণমান চুজি, আৰু আপোনালোকে নিজৰ ইচ্ছামতে পকৰি যেনেকৈ বনায় তেনেকৈ ক্ৰিস্পি কৰাৰ কাৰণে সেইটো আপোনালোকে নিজে ঠিক কৰি ল'ব। আৰু মই এতিয়া এখন ফ্ৰাই পেনত তেল বহাইছোঁ ভাজিবলৈ। ইয়াত মই চাউলৰ গুড়ি, বেচন আৰু চুজি অকণমান লৈছোঁ, জলকীয়া গুড়ি লৈছোঁ, নিমখ দিছোঁ, হালধি দিছোঁ। এইখিনি মই পেষ্ট বনাম। আৰু গোটেই থুৰখিনি মই যিমানকেইটা খাম আৰু সেইকেইটা মই ধুনীয়াকৈ ধুই লৈছোঁ। আৰু ইয়াৰ ঠাৰিখিনি কাটি ল'ব লাগিব। এইটো বজাৰত কিনিবলৈ পায়, আৰু যিবিলাক গাঁৱৰ মানুহ তেওঁলোকৰতো বাৰীতে থাকে এইবিলাক। আমি আৰু চহৰত এইবিলাক ক'ত আকৌ বাৰীত পাম, গতিকে আমি কিনিবই লাগিব। গতিকে এয়া চাওক, মই এই গোটেই পেষ্টটো বনাই লওঁ ধুনীয়াকৈ। পেষ্টটো বনাওঁতে চাব, বেছি পানী হ'ব নালাগিব, আৰু বেছি পনীয়াও হ'ব নালাগিব, আৰু বেছি গোটাও হ'ব নালাগিব। নিমখটো নিজৰ পচন্দমতে দিব, আন্দাজমতে। মোৰ বোধেৰে এই পেষ্টটো তৈয়াৰ হৈছে। ইয়াতে এতিয়া মই অকণমান ইয়াৰে ফ্ৰাই পেনৰ পৰা গৰম তেল দিম। চামুচে তেনেকৈ এইখিনি এতিয়া হাতেৰে চুব নোৱাৰি, গৰম তেল আছে। এতিয়া চামুচেৰে এইখিনি মিলাই দিম। এইটো মই অলৰেডি চিমতে থৈছিলোঁ ফ্ৰাই পেনটো। এতিয়া আপোনালোকে চাব মই কেনেকৈ ভাজোঁ। এইটো থুৰটো লৈছোঁ, বেচনত ডুবাম আৰু যাতে ভিতৰতো লাগি ধৰে পাতটো। চাওক ধুনীয়াকৈ লাগিছে। এতিয়া মই তেলত বহাই দিলোঁ। সেইটো চাওক, অকণমান হেৰি কৰি ল'ব, ফালি ল'ব। চাব যাতে ভিতৰতো বেচনটো লাগি যায়। এইটো খাবলৈ বৰ ভাল লাগে। মানে প্ৰথমতে গমেই পোৱা নাছিলোঁ। মোৰ ভাইটিয়ে এইটো কেনেকৈ খায় সেইটো শিকাইছে। এইবিলাক বস্তুটো আৰু মানুহে সাৰ ফাৰ্টিলাইজাৰ দিব নোৱাৰে, নেচাৰেল হয়, প্ৰকৃতিৰ পৰাই পাওঁ আমি। গতিকে এইবিলাক খালে আমাৰ শৰীৰৰ কাৰণে বেয়া নহয়, লাভদায়ক হয়। ওলকচুৰ ঠাৰিটো খাব পাৰি, কিন্তু ইমান ধৰে। আৰু ওলকচুটো খাবলৈ সোৱাদ, কিন্তু অসমৰ ওলকচুৰ সমান ধৰে। কিন্তু আমি কৰ্ণাটকাত থাকোঁতে খাইছিলোঁ ওলকচু, ইমান মানে ভাল লাগে, অকণমানো নধৰে।
খুব ধুনীয়াকৈ তাতে ওলকচুৰ তৰকাৰী বনোৱা শিকিছিলোঁ আৰু খাইছোঁ। মোৰ ছোৱালীটো ওলকচুৰ তৰকাৰী বুলি ক'লে পাগল। এইটো কিন্তু কচুজাতীয় বস্তু দেই। অকণমান কেতিয়াবা ধৰিবও পাৰে, নধৰিবও পাৰে, এইটো ক'ব নোৱাৰি। একো নাই, এইটো খাবলৈ বৰ ভাল লাগে আৰু পকৰি টাইপতে ভাজিব লাগে। খালি আপোনাৰ থুৰটো কোমল হ'লে বেছি ভাল হয়। কিছুমান থুৰ ডাঙৰো হয়, ডাঙৰটোতকৈ সৰুটো এইটো বাকলিৰ ভিতৰতে সোমাই থাকে, সেইটো বেছি ভাল হয়। আৰু কিছুমান বাকলিৰ ভিতৰত নাথাকে, তেনেকৈও বিক্ৰী কৰে। দেখিবলৈ ৰঙালাওৰ ফুল ভাজিৰ নিচিনা হৈছে আৰু বকফুল টাইপৰো, বকফুলৰ নিচিনাও দেখিছে। চাওকচোন কেনেকুৱা ধুনীয়া দেখিছে। ইয়াক যদি ভালকৈ ভজা নাযায় তেতিয়াহ'লে খজুৱাব, খাবই নোৱাৰিব, ডিঙি খজুৱাই মৰিব।
ভজা হৈ গ'ল অলমষ্ট, আৰু যিখিনি মানে বেচনত একেবাৰে পাতবিলাক লুকাই গৈছে সেইখিনি অকণমান ফালি দিছোঁ যাতে ভিতৰত তেলটো সোমাই যায়, নহ'লে পাতখিনি নিসিজিব আৰু খজুৱাব। গতিকে সেইখিনি অকণমান চাব, মই এনেকৈ অলপ ফালি দিছোঁ ভজা যোৱাৰ পিছত। খজুৱালে আকৌ দিগদাৰী হ'ব ন, মোকে গালি পাৰিব। গতিকে ভালকৈ শিকাই দিছোঁ। আপোনালোকে ঘৰত চেষ্টা কৰিব আৰু সেইটো খুৱাব। কোনোবা আলহী আহিলে নোখোৱাকৈ এইটো দিবচোন, ছাৰপ্ৰাইজ হৈ যাব। এইটো এনেকৈ বনাই মই ভাবিছোঁ টেঙাৰেও খাব পাৰি চাগে দেই, মই কিন্তু খাই পোৱা নাই। এনেকৈ বনাই ধুনীয়াকৈ টেঙা জোল বনাই খাব পাৰি থেকেৰাৰে। এয়া পকৰি ভাজি হৈ গ'ল, চাওক কি ধুনীয়া হৈছে। চাওক পকৰি, এতিয়া মই অকণমান খাই দেখুৱাম। বনাব আৰু পকৰি। বাই।